উন্নয়নৰ ঢাপ ঢোল বজোৱা হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰৰ একাংশ পঞ্চায়ত প্ৰতিনিধিৰ দৌৰাত্ম বিধায়ক কিংবা উদ্ঘাটন কৰ্তৃপক্ষক কেৰেট নকৰি একাংশ পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ কৰিছে পঞ্চায়ত। শেহতীয়াকৈ 1 নং চতিয়া গাঁও পঞ্চায়তৰ সভাপতি মইনুল হক চৌধুৰীৰ বিৰুদ্ধে 22 লাখ টকা আত্মসাতৰ অভিযোগ উত্থাপন কৰিছে 3টাকৈ আত্মসহায়ক গোটে। অভিযোগ মতে মেহেৰবান সাতাৰা আৰু লতা নামৰ 3টাকৈ আত্মসহায়ক গোটৰ নামত এনৰেগা আঁচনিৰ জৰিয়তে উল্লেখিত গোটৰ সদস্যসকলৰ অজ্ঞাতে ধন হৰালুকি কৰিছে এইগৰাকী চতুৰ সভাপতিয়ে। চতিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰি ভুক্তভোগী গোটৰ সদস্যসকলে শীঘ্ৰে পঞ্চায়ত সভাপতি মইনুল হক চৌধুৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। পঞ্চায়ত সভাপতিগৰাকীৰ কৰ্মকাণ্ডত অতিষ্ঠ হৈ সংবাদমেল আয়োজন কৰি পঞ্চায়ত ও গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাসক শীঘ্ৰে ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে। এনে পঞ্চায়ত প্ৰতিনিধিসকলক নাকি লগাবলৈ অসম চৰকাৰে কি ব্যৱস্থা লয় সেয়াহে হ'ব লক্ষণীয়। আৰু তাৰ লগত আৰু এজন আছে, সেইজনী হ'ল মহম্মদ নুৰুদ্দিন। এই দুজন মানুহ ইহঁতৰ পৰিয়ালেই মানে এইটো, তাকো ইয়াৰ সহায়তে মানে এইটো উঠাইছে পইচাটো। সেইটো কাৰণে আপোনালোকক মানে আমি জনাইছোঁ যে এইটো আমাৰ বিচাৰ লাগিব। আনহাতে পঞ্চায়তৰ সভাপতি মইনুল হক চৌধুৰীয়ে তেওঁৰ ওপৰত অনা অভিযোগ মনে সজা উদ্দেশ্য প্ৰণোদিত বুলি অভিহিত কৰিছে। কিবা এমজিএনৰেগাৰ 22 লাখ টকা আত্মসাত হৈছে বুলি, তেতিয়া মই বস্তুটো যেতিয়া ভালকৈ চালোঁ তাত এনেকৈ ওলাইছে যে সভাপতিয়ে 22 লাখ টকা আত্মসাত কৰিলে, কিন্তু কথাটো ভিত্তিহীন কথা। এখন পৃথক সংবাদমেল সম্বোধন কৰি সভাপতিগৰাকীয়ে কয় যিকেইটা আত্মসহায়ক গোটে অভিযোগ আনিছে সেইকেইটা মহিলাৰ আত্মসহায়ক গোট। পঞ্চায়তখনে পুখুৰী খান্দিবলৈ ধন আবণ্টন দিয়া গোটকেইটা পুৰুষৰ। এই পুখুৰী খননৰ কাম সম্পূৰ্ণ কৰি তাত মৎস্য পালন কৰি আছে পঞ্চায়তখনৰ নিবনুৱা যুৱকে। মই পিছত স্পষ্টকৈ পঢ়ি পেলাই গম পালোঁ যে আমি মানে পঞ্চায়তৰ এমজিএনৰেগাৰ পৰা পুৰুষৰ গোটক আমি 3টা হেৰি ফিচাৰী আবণ্টন দিছিলোঁ। এতিয়া মহিলাখিনিয়ে মানে অভিযোগ কৰিছে যে এইখিনি মহিলাৰ গোট বুলি, কিন্তু NRLMএ সেইখিনি গোট আমাক দিয়াই নাই বা কোনোদিন এপ্লিকেশ্যনো কৰা নাই। কিন্তু আমাক যিহেতু পুৰুষৰ গোটখিনি আমাৰ পঞ্চায়তৰ লগত জড়িত, তেখেতসকলে আমাক এপ্লিকেশ্যন কৰিছিলে আজিৰ পৰা 1 বছৰ আগৰ কথা। তেখেতসকলে কাম বিচাৰিছিলে, আমি কাম দিলোঁ। কামৰ চৰকাৰী প্ৰচেছত তেখেতসকলে এপ্লিকেশ্যন দিছে, আমি এপ্লিকেশ্যনৰ ওপৰত ভিত্তি কৰি কামৰ ইষ্টিমেট প্ৰচেছিং কৰি কাম যেতিয়া আহিল আমি গৈ ফিটা কাটিলোঁ। ফিল্ডত গ'লোঁ, গৈ পেলাই ফিটা কটাৰ পিছত জিঅ'টেক হ'ল, ফিচাৰীবিলাক খন্দা হ'ল, এতিয়া অলৰেডি মাছৰ পোনা পৰ্যন্ত এৰিছে। কিন্তু কি যুক্তিত কাম নকৰাকৈ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপিত কৰিছে সভাপতিগৰাকী বোধগম্য নহয় বুলি জানিব দিছে। যি নহওক তেখেতসকলে যিটো অভিযোগ কৰিছে এইটো এটা একদম ৰাজনৈতিকভাৱে ষড়যন্ত্ৰ। ষড়যন্ত্ৰ মানে ইহঁত বহুত দিনৰ পৰা মোক মানে ভয় ভাবুকি দিয়ে, পইচা দে নহ'লে কাম দে, নহ'লে তোক জীয়াই থাকিব নিদিওঁ, পঞ্চায়ত সোমাব নিদিম। এই মানে এটা চক্ৰ আছে আমাৰ পঞ্চায়তত, সেই চক্ৰটো মানে এনিটাইম ভয় ভাবুকিত ৰাখি আছে। কিন্তু ইমান দিন ইলেকশ্যনততো আমাক নেগলেক্টি কৰিছে, বিজেপি কৰোঁ বুলি এইবিলাক আমি ধৰা নাই, ৰাজনীতি কৰেই আৰু। কোন সঁচা কোন মিছা বিভাগীয় তদন্ত আৰু আৰক্ষীৰ তদন্ততহে প্ৰকৃত তথ্য পৰৱৰ্তী সময়ত পোহৰলৈ আহিব। পঞ্চায়তখনৰ সচেতন ৰাইজে এতিয়া আশা কৰিছে এই অভিযোগৰ উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰি প্ৰকৃত তথ্য পোহৰলৈ আনক। জামুগুৰিহাটৰ পৰা দুৰ্গা পৰিদৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।